হেল্ল' এভৰিৱান, আজি ঘৰৰ সকলোখিনি ওলাইছোঁ ঘৰৰ কাৰণে এটা নতুন বস্তু আনিবলৈ। হয়তো এয়া দেখি আপোনালোকে অকণমান অনুমান কৰিব পাৰিছেই, কিন্তু প্ৰথমতে কটা হ'ল ভণ্টিৰ কেক। তাই যিহেতু আজি বাৰ্থডে হয়, ডিলাৰৰ পৰাই কেক কাটিংটো কৰালে। দেন এয়া এইখন গাড়ী আমাৰ নামত হ'ল। আজিৰ পৰা এইখন আমাৰ গাড়ী বুলি ক'ব পাৰিম। কিয়া চেল্ট'ছ হয়, কিন্তু তাৰ আগতে মই কৈ আছোঁ যে এয়া ভণ্টিয়ে গিফ্ট পালে বাৰ্থডে ডিলাৰৰ পৰাই দিছিলে। তাৰ পাছত গাড়ী ঘৰলৈ সোমোৱাৰ আগতে মায়ে ধূপ চাকি পানী আৰু লগতে এখন নতুন গামোচাৰে ঘৰলৈ আদৰিলে। যিহেতু এয়া সৰু অকণমান নিয়ম সকলোৱে কৰে, আমাৰো কৰা হৈছে। আৰু যিহেতু নতুন এটা বস্তু আনিলে এনেকৈ আদৰ মৰমেৰে সোমোৱা হয় ঘৰলৈ। আজি বিৰাট এটা ভাল লগা দিন আমাৰ কাৰণে। আপোনালোকৰ বাৰু গাড়ীখন কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন দেই। আজিলৈ আহিছোঁ, বাই।